মোহাম্মদ তৌফিক আলী মই শিৱসাগৰ কাৰেণ্ট তিনিআলিৰ পৰা ইয়াৰ পৰা এনেকৈ কৰি বিষটো আহিছিল ইয়াৰ পৰা এনেকৈ অ'কে বৰ্তমান ট্ৰিটমেণ্ট কৰাৰ পাছত কি চেঞ্জ পালে আপুনি বহুতখিনি আৰাম পাইছোঁ বিষ নাইকিয়া অলপো একো অসুবিধা নাই মোহাম্মদ তৌফিক আলী মই শিৱসাগৰ কাৰেণ্ট তিনিআলিৰ পৰা ইয়াৰ পৰা এনেকৈ কৰি বিষটো আহিছিল ইয়াৰ পৰা এনেকৈ অ'কে বৰ্তমান ট্ৰিটমেণ্ট কৰাৰ পাছত কি চেঞ্জ পালে আপুনি বহুতখিনি আৰাম পাইছোঁ বিষ নাইকিয়া অলপো একো অসুবিধা নাই